20 নম্বৰলৈ যুগ্ম অযুগ্ম নম্বৰৰ নিয়মত বাহন চলাচলৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ উচ্চস্তৰীয় বৈঠকত কঠোৰ সিদ্ধান্ত 10 নৱেম্বৰলৈকে প্ৰাথমিক স্কুল বন্ধ নিৰ্বাচনৰ প্ৰাক্ষণৰ সাম্প্ৰদায়িক মন্তব্যক লৈ গৰম ৰাজ্যৰ ৰাজনীতি সাম্প্ৰদায়িক মন্তব্য কৰা আজমলৰ বিৰুদ্ধে সৰব কংগ্ৰেছ বিজেপি আজমলক বিজেপিৰ ঠিকাদাৰ ৰাখিয়া ৰাণা গোস্বামী কাইলৈ মিজোৰাম আৰু ছত্তীশগড় বিধানসভা নিৰ্বাচন মিজোৰামত 40খন আসনৰ বিপৰীতে ছত্তীশগড়ৰ 17খন আসনৰ বাবে হ'ব ভোটগ্ৰহণ মিজোৰামত MNF JPM আৰু কংগ্ৰেছৰ মাজত যুঁজৰ সম্ভাৱনা গোৱালপাৰাৰ নলবাৰী সংৰক্ষিত বনাঞ্চলত উচ্ছেদ অভিযান 500 বিঘা ভূমি বেদখলমুক্ত কৰাৰ লক্ষ্যৰে চলিছে প্ৰশাসনৰ বুলডোজাৰ উচ্ছেদৰ পূৰ্বে নিজে নিজে ঘৰ দুৱাৰ ভাঙি বেদখলকাৰীয়ে কৰিলে স্থান ত্যাগ করিমগঞ্জের বিধায়ক কমলাক্ষী দে পুরকাষ্ঠর ঘর সিএম ভিজিলেন্সের অভিযান চাহ বাগিচা ক্রয় করা খেলিমেলির অভিযোগ পূর্বে বিধায়ক কমলাক্ষী দে পুরকাষ্ঠর ভাতৃ বন্ধুক চলাইছিল জেরা